স্বাগতম কুন্তলা কিচেনলৈ কেনে আছে বন্ধু বান্ধৱীসকল আজি বাৰটো কিহৰ ৰেচিপি আনিছোঁ ধৰিব পাৰিছেনে এইটো হৈছে চিপছৰ ৰেচিপি আৰু এই চিপছটো বনাইছোঁ কিহেৰে জানেনে কাচকলেৰে মই ইয়াত তিনিটা কাচকল লৈছোঁ আৰু কাচকলকেইটা ভালকৈ ধুই এতিয়া মই ইয়াৰ বাকলিখিনি এৰুৱাই ল'লোঁ আৰু এই কাচকলখিনি এতিয়া আমি মিহি মিহিকৈ এইদৰে চালাড কাটাৰ সহায়ত কাটি ল'ম চুৰিও কাটি ল'ব পাৰে পাতল পাতল এইদৰে কাটি ল'ব মই গোটেইখিনি কাচকল এইদৰে কাটি ল'লোঁ আৰু কাটি লোৱাৰ পাছত এতিয়া আমি কৰিম কি এচামুচ নিমখ লৈছোঁ আৰু ইয়াত মিহলাম পানী ঠাণ্ডা পানী মানে ফ্ৰিজৰ পানী নহয় নৰ্মেল টেম্পাৰেচাৰৰ পানী যিটো আমি খাওঁতে ব্যৱহাৰ কৰোঁ এতিয়া নিমখ আৰু পানীখিনি ভালদৰে এইদৰে গুলি ল'ম আনহাতে এখন কেৰাহীত মই ৰিফাইন অইল গৰম হ'ব দিছোঁ তেলখিনি ভালকৈ গৰম হোৱাৰ পাছত ফ্লেমটো মিডিয়াম ল' কৰিছোঁ আৰু ইয়াত এতিয়া মই কাচকলখিনি দি দিম এবাৰত যিমানখিনি আতে সিমানহে দিব মই 2-3 বাৰত গোটেইখিনি বনাম ইমানখিনি দিলোঁ এতিয়া আৰু এতিয়া ইয়াত কি মিহলাম জানেনে ইয়াত আমি এতিয়া মিহলাম নিমখ পানীখিনি যে আমি গুলি লৈছিলোঁ সেই পানীখিনি বেছি দিব নালাগে এচামুচ দি প্ৰথমতে আপোনালোকে ভাবি পৰা যে নিমখ পানী দিলে দেখোন গোটেইখন চিটিকি আহিব এইটোৱে মেজিক কেতিয়াও ওপৰলৈ চিটিকি নাহে এনেকৈ দিয়াৰ ফলত চিপছখিনি খাবলৈ সোৱাদ হ'ব নিমখ তাত পৰিব আৰু খুব মচমচীয়া হ'ব এইদৰে হেতাৰ সহায়ত মই ওলোটাই ভাজিছোঁ সোণালী ৰং হোৱালৈকে ভাজিব লাগিব শব্দটো নিশ্চয় গম পাইছে কি মচমচীয়া হৈছে ইয়া বানানা চিপছ আমি দোকানৰ পৰা কিনি খাওঁ নহয়নে বাৰু খাবলৈ বৰ ভাল লাগে দামো বহুত পৰে কিন্তু ঘৰত বনাবচোন সহজতে খুব কম খৰচত হৈ যায় আকৌ মই দি দিছোঁ কাটি লোৱা কলখিনি এইদৰে মই 3-4 বাৰ ভাজিম নিমখ আপোনালোকে প্ৰথমতে টেষ্ট কৰি ল'ব প্ৰথম যিটো বেটছ বনাই লয় যদি কম পায় তেতিয়াহ'লে 2 বাৰ দিব নিমখ পানী যদি বেছি হয় তেতিয়াহ'লে এটা বেটছত আপোনালোকে নিমখ নিদিব এটা নিমখ দিয়াৰ পাছত এটা নিদিব তেতিয়া চিপছখিনি মিহলালে নিমখৰ বেলেঞ্চটো ঠিকে থাকিব এতিয়া এইখিনিও মই এইদৰে অলপমান ভাজি লোৱাৰ পাছত ইয়াত মিহলাম নিমখৰ পানী মই গোটেইখিনি চিপছ এইদৰে বনাই ল'লোঁ আৰু খুব সুন্দৰ সহজে বনাব পৰা এই চিপছবিধ আপোনালোকে 2 মাহ পৰ্যন্ত এয়াৰটাইট কণ্টেইনাৰত থৈ পেলাই খাব পাৰিব 2 মাহৰ বেছি পাৰি মই 2 মাহ বুলিয়ে কৈছোঁ মই 2 মাহলৈকে থৈছোঁ সেইকাৰণে 2 মাহ বুলি ক'লোঁ নাথাকে সাধাৰণতে এসপ্তাহতে শেষ হ'ব যদি আপোনাৰ ঘৰত সৰু ল'ৰা ছোৱালী আছে মই গোটেইখিনি চিপছ এইদৰে ভাজি ল'ম আৰু মোৰ চিপছৰ এইফালে সংখ্যাটো ভজা চিপছৰ কমি গৈ আছে মানে খাওঁতা ওলাইছে যে আৰু ইয়াত দি দিলোঁ আকৌ মই নিমখ পানী আগৰটোত মোৰ নিমখ কম যে লাগিছিলে সেইকাৰণে ইয়াত মই 2 চামুচ দিছোঁ মোৰ যদি ভিডিঅ'টো ভাল পায় লাইক কৰিব ছাবস্ক্ৰাইব কৰিব যদি মোৰ চেনেলত নতুন আৰু শ্বেয়াৰ কৰিব নাপাহৰিব দেই আপোনালোকে ছাবস্ক্ৰাইব কৰিলে পাহৰি যায় প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব এয়া হৈ গ'ল মচমচীয়া কাচকলৰ চিপছ নিশ্চয় ভিডিঅ'টো চাই আপোনালোকে ভাল পাব আকৌ আহিম অন্তিপলমে এটা নতুন ভিডিঅ' লৈ ভালে থাকক খাওক খুৱাওক আৰু বনাওক